প্রেমর মজিল বিলতা মহিয়া আঠে বেঠের রিল যাম পদিয়া রাম মাধৱৰ চৰণ নৰহমিপতে নিধালে পৰিল দুইৰো আগে দণ্ডৱতে ভাগ্যে ভৈল পৰময়ী শৰদৰীখন আনন্দে কানে দন্তে নাথৈ মুখত বচন ত্ৰাহি কৃষ্ণ কৃষ্ণ বুলি ধৰি দুইৰো ভৰি কটু বেলি আছিল শৰণ কৰি কৈবে নপাৰিলাই আগ মনৰ কাৰণ অক্ৰূৰৰ ভকতি দে সিয়া নাৰায়ণ হলুতক স্নেহে ভৈলন্ত বিহল নমাতি আছিলা তম্ভি ভকত বৎসল চক্ৰাকৃতি হস্তে পাছে ধৰি টাংক তুলি বাহু মেলি আলিংগিয়া খুৰা খুৰা বুলি ধৰিলা সাৱতী ৰাম ভকতক পাই অক্ৰূৰক গৃহ প্ৰৱেশ খাইলা দুয়ো ভাই আদৰে গৈ খাইলা নিয়া সুৱৰ্ণ আসনে পুছিলা কুশল বুলি মধুৰ বচনে আপুনি পখালি পাও হৰি অক্ৰূৰৰে দিলা মধুবৰ্গ কৰি অনেক সাদৰে তৈল লুয়া দুহায়ো যান তিলাতা নভৰি দিলা পৰমান্ন পাছে শ্ৰম দূৰ কৰি ভুকিলা চন্দন পুষ্পে দিয়া মুখ শুদ্ধি পুচন্দ সাদৰে নন্দে আনন্দে সম্বোধি শুনিও অক্ৰূৰ ক্ৰূৰ কংস বিদ্যমানে কিমতে বৰ্তানা তুমি হব তৈতে প্ৰাণে বাঘে যেন ভৈল আখি সাগৰ গোৰখ তাতকীয়া ছয় আৰু জীৱনৰ লখ ভাগি নগনক যিটো বধিল নিষ্ফল কিবা পুচুৱা নআউৰ প্ৰজাৰ কুশল কৰিলা নন্দে নন্দে মধুৰ আলাপ এৰাই লন্ত বীৰে মহা পথ শ্ৰমতাপ ৰাম মাধৱৰ মান্য লভিয়া প্ৰচুৰ
সুৱৰ্ণৰ খাতে পাছে ফুটিলাই অক্ৰূৰ আসন্তে কৰিলা পথে যত মনোৰথ সকলে লভিলা মাধৱত মহাৰত জাত তুষ্ট ভৈলা লক্ষ্মী নিবাস সাম্প্ৰত তাৰকীয় প্ৰাপ্য আৰু আশ্ৰয়ত তথাপি নবাঞ্চয় কিছু ভকতৰ মনে মুখপুতে দিয়া ভজ কৃষ্ণৰ শৰণে পাছে ৰামকৃষ্ণে পৰ বেলা ভুঞ্জি ভাত আখিলাও আনন্দে আছা অক্ৰূৰ যথাত বিৰলে বহিলা দুয়ো ৰাম নাৰায়ণ পুচিবে লাগিলাই আগ মনৰ কাৰণ শুনা খুৰা বাপ তুমি আখিলা কৰিলানে সুখে কিয়া চন্দ্ৰ জ্ঞাতি বন্ধু মানে বাঢ়কুলৰ ৰোগ কংস আমাৰ মাই মিছা কুচু জানো খলকালো নাই হা পিতৃ মাতৃ মোৰ পৰম মহন্ত মই হেতু পখিলা দুয়ো দুখ পৰ্যন্ত মোৰে সেইকাৰণে ছয়ো পুত্ৰৰ মৰণ মই হেতু পাইলা দুয়ো দুৰ্ঘোৰ বন্ধন হৰি হৰি দৈও কি দুখিনী মাও মোৰ মন্দিলামিকাৰ আপন্দৰ নাইউৰ মই পুত্ৰ হেতু বন্ধনতে গৈল কাল তোমাৰ এখে দুখে ঘৃত ইয়ত হৈল হাল তোমাক দেখিলো পুৰা আনন্দ ইয়াত আইলা কিবা কামে কহি ইউ কোৱা এটাত শুনি অক্ৰূৰে বৰ্ণাই লন্ত নিৰন্তৰ জিগামে পঠাইলা তাংক কংসনী কবৰ নাৰদে যিমতে কথা কহিলা তহিত যেন মতে গহিলা বসুদেৱ বধিত নিবেক পঠাইলা যেন ধনুৰ জাগ চলে হস্তিমালে মাৰিলে যিমতে ধৰিবলে কংস বিচেষ্টা কৰা মাধৱৰ আগে প্ৰতি কহিলায় ক্ৰূৰ মহাভাগে হেনয় সম্ভেদ কথা শুনি ঋষিকেশ প্ৰীতিত কহি